নমস্কার দোস্ত, মই আজি আপোনাক স্বাগতম জানাইছো আজিৰ এই ভিডিঅ'লৈ। দোস্ত, বহুদিন পিছত উভতি আহিছো আকৌ ইউটিউব জগতলৈ। দোস্ত, আজি আমি কৰিম আকৌ এটা টেষ্ট। আমাৰ লগত আছে এটা বাইক, লগতে এটা আছে ট্ৰেক্টৰ। চেষ্টা কৰিম আজি ৰছীৰ সহায়ত এই বাইকখনেৰে এই ডাঙৰ ট্ৰেক্টৰখন টানিবলৈ। চাম আমি ট্ৰেক্টৰখন বাইকখনেৰে টানিব পৰা যায় কি না। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু চেষ্টা কৰোঁ বাইকখনেৰে ট্ৰেক্টৰখন টানি লৈ যাব পাৰি নে নোৱাৰি। দোস্ত, চাইছে না নাই আপোনালোকে ক'ৰ পৰা ক'লৈ আহি গৈছে ট্ৰেক্টৰটো? অকল বাইকেৰে টানি কিনে সিপিনে আহি আছিল ট্ৰেক্টৰখন। লাহে লাহে লাহে, স্পীড নাই তথাপি লাহে লাহে আহিছে, কিন্তু আহিছে, বহুত ঠাইখিনি আহিছে। তো চেষ্টা কৰিলোঁ বাইকখনেৰে ট্ৰেক্টৰটো টানিব পৰা যায় কি নাই। অলপ অলপ আহিছে, বহুত দূৰ আহিছে, অলপ নহয় মোটামুটি 10-12 হাতমান আহিছে। আগুৱাই ল'লে আৰু যাব, কিন্তু ইমান দৰকাৰ নাই। আমি চেষ্টা কৰিছোঁ, টেষ্ট কৰিছোঁ যে টানিব পৰা যায় কি না। তো এইখিনিয়ে, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। তো বাই বাই।